Welcome back to my channel Pakghar and lifestyle. Jot apnaloke cooking video logote lifestyle related video pabo. Aru aji moi apnaloko osorloi masor koni recipe eta loi aisu. Akha korisu apnaloke bhal pabo boli. Tenehole ahok video to start koru. Eya moi ekhon kerahit eya mithatel oloman dhalisu. Mithatel moi mas fry kora tel khini hekinike use korisu. Aru eya dighol koi moi pyaz kati loisu. Nohoru aru jolokia. প্ৰথমতে মই পিয়াজখিনি দি লৈছো তাৰ পিছত এয়া নহৰু জলকীয়া আৰু এতিয়া এইখিনি মই অকমান ভাজি লম জলকীয়া মই ইয়াত দুটা ইউজ কৰিছো আপোনালোকে নিজৰ মতে দি লব এয়া হালধি অকমান দিছো নিমখ আন্তাজ মতে দি লব এয়া অলপমান জিৰা গুৰি এয়া অলপমান কাশ্মীৰী লাল মিৰ্চ দিছো এটো অপচনেল হয় মই কালাৰৰ কাৰণে দিছো এতিয়া এইখিনি ধুনিয়াকৈ ভাজি লম আৰু এয়া সব মই মাছৰ কণীখিনি মই প্ৰথমতে নিমখ অকমান দি পাই বইল কৰি লৈছিলো আপোনালোকে মাছৰ কণীখন আগতে বইল কৰি লব আৰু এয়া সব আমাৰ মছলাখিনিও ৰঙচুৱা হলে আৰু এতিয়া এই বইল কৰি ৰখা মাছৰ কণীখিনি দি দিম ইয়াত মই পিচ পিচকে কাটি থৈছো একেবাৰে হেকৰি দিয়া নাই আপোনালোকে একেবাৰে মিহি কৰি দিব পাৰে গুৰি কৰি দিব পাৰে এতিয়া এনেকে হুকানকে অকমান ভাজি লম আৰু এয়া সক কেইডখৰমান মই হাতাৰে অকমান ভাঙি দিছো এয়া সক মই এইদৰে হাতাৰে কেপিছমান ভাঙি দিছো আৰু এতিয়া অলপমান পানী দি দিছো পানী বৰ বেছি নিদু যেহেতু আমাৰ কণীখিনি বইলে হৈ আছে হলেও মই অকমান পানী দি দিছো যাতে মছলাখিনি ধুনিয়াকৈ লেটপেট খাই লাগি যায় আৰু এই পানীখিনি মই একেবাৰে শুকুৱাই দিম এয়া সব আমাৰ পানীখিনি শুকাই গল দেখিছে এয়া আমাৰ হলে শেষত মই ধনিয়া পাত কেখলামান দি দিছো আৰু বাস আমাৰ মাছৰ কণী ৰেডি ভিডিওটো কেনেকুৱা পালে কমেন্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং